আমি নতুনকৈ কৰিব বুলি ভাবিছিলো আপোনালোকে ভাবাটো নাভাবিব আমি সংকল্প পত্ৰত লিখিছো যে আমি 2 লাখ চাকৰি দিম 1 লাখ আমি দিম 1 লাখ আৰু পিছৰ 3 বছৰত দিম আপোনালোকৰ ভাবাটো আপোনালোকৰ লগত আছে আমি 2 লাখ চাকৰি দিম খালি পোষ্টত দিম পোষ্ট ক্ৰিয়েট কৰি দিম যি কৰিম 2 লাখ লৰা ছোৱালীক আমি চাকৰি দিম আৰু কেনেকৈ দিম যাদুটো আমাৰ ওপৰতে এৰি দিয়ক সেইটোত আপোনালোকৰ পৰা এডভাইচ ললে আমিতো ফচি যাম মাইক্ৰ ফাইনেন্সৰ লোনটো লৈ মই সামৰিছো মই মাইক্ৰ ফাইনেন্সৰ লোনটোৰ কথা কৈ সামৰিছো আমি প্ৰতিশ্ৰুতি দিছিলো যে মাইক্ৰ ফাইনেন্সৰ লোন আমি মাফ কৰিম দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে কোম্পানী বিলাকৰ কি হ'ব 4,000 কোটি টকা আমি কোম্পানীক বাধ্য কৰাইছো লোন উঠাই ল'বৰ কাৰণে যে আপোনালোকে যি ইলিগাল লোন দিছিল এইটো লোন আপোনালোকে সাৰেন্ডাৰ কৰিব লাগিব তাতকৈতো ডাঙৰ ব্যৱস্থা কোনেও ল'ব নোৱাৰে 4,000 কোটি টকা লোন কৈছো বমি কৰি থৈ যা ইয়াতে ল'ব নোৱাৰিব নাম্বাৰ 1 নাম্বাৰ 2 আমি কৈছো যে সকলোকে যদি লোন ৰেহাই দিও বহুত মহিলাই কৈছে আমাক লোন ৰেহাই নালাগে কাৰণ আমি যদি লোন ৰেহাই লওঁ আমি বেংকৰ পৰা আঁতৰি আহিম সেইকাৰণে আমি কৈছো বাইদেউ আপোনালোকক যদিও লোন ৰেহাই নালাগে তথাপিতো আমি আপোনালোকক 25,000 টকা মাতৃত্বৰ মৰমেৰে দিম আৰু ফাইনালি তাক লোন ৰেহাই লাগে বুলি ক'ব আমি সকলোকে লোন ৰেহাই কৰি দিম ভেৰি সিম্পল থিং 3 ভাগত এই কাৰণে কৰা হৈছে মানুহৰ ইচ্ছাৰ বিৰুদ্ধে চৰকাৰে কাম কৰিব নোৱাৰে বহুত মহিলা আছে তেওঁলোকে টকা লৈছে টকা ঘূৰাই দিছে ব্যৱসায় কৰিছে তেওঁলোকে চৰকাৰৰ অনুগ্ৰহ নিবিচাৰে তেওঁলোকক আমি কৈছো যে ঠিক আছে অনুগ্ৰহ নালাগে আমি আপোনালোকক 25,000 টকাৰ চেক এখন তথাপিতো আমি আপোনালোকক দিম যেহেতু বেলেগে পাইছে আৰু বাকি এনপিএত থকা প্ৰতিগৰাকী মহিলাক আমি